আজি মই কাটিমে আজি মই গছ কাটিয়ে দিম মই হই কাটিমে মই কাটিমে আজি মই কাটিমে আজি মই ঐ গছ কি কাটিছ মোৰ মাটিত মোৰ গছ আছে মই কাটিমে তোৰ মাটিত গছ থাকিলে বুলি তোৰ গছ কটাৰ অধিকাৰ নাই নহয় আছে মোৰ গছ কটা অধিকাৰ যেহেতু মোৰ মাটিত আছে এইটো গছ তই গছ কাট ৰুইছ কেইডাল মইতো এডাল গছ ৰুৱা নাই এডাল গছ ৰুৱা নাই যদি গছ কটাৰ তোৰ অধিকাৰ কেনেকৈ আছে আৰে মোৰ মাটিত মোৰ গছ আছে মই কাটিমে এডাল গছ কাটিলে তিনিডাল ৰুব লাগে সেইখিনি তই নাজান তহঁতৰ দৰে যদি মানুহে নাজান আজিকালি ল'ৰা ছোৱালীয়ে কি জানিব তহঁতে ল'ৰা ছোৱালী বিলাক গছ কাটিবলৈ হাক দিব এৰে অথচ তহঁতে গছ কাট গছে আমাক কি দিয়ে জান জানো মই এইবিলাক গছে আমাক অক্সিজেন দিয়ে যাৰ ফলত আমি জীয়াই আছো এনেকৈ যধে মধে গছ কটাৰ ফলত পৰিণতি এদিন এনেদিন আহিব যাৰ ফলত আমি অক্সিজেনৰ ভয় মৰিব লাগিব এই দাদা মোৰ ভুল হৈছে দে আজি পৰাই মই গছ নাকাটো পাৰিলে গছ ৰুমহে কোনো মানুহে এনেকৈ বুজিলেহেঁতেন তেনেহ'লে আমি আজি ইমান দুৰৱস্থা ভোগ কৰিব নালাগিলেহেঁতেন আহক আমি সকলোৱে গছ পুলি ৰুওঁ আৰু আনকো ৰুবলৈ গছ ৰোপণ কৰোঁ আহক গছ ৰোপণ কৰোঁ আহক সেউজীয়া কৰোঁ পৃথিৱী আহক প্ৰদূষণ মুক্ত কৰোঁ পৃথিৱী ৰুই গছৰ পুলি গছ নাকাটিব গছ ৰুব গছ কাটিলে পৃথিৱীয়ে দুখ পাব প্ৰকৃতিয়ে প্ৰলয় আনিব গছ কাটিছোঁ ধ্বংস কৰিছোঁ কিন্তু কিয় শুনা নাই আমি পৃথিৱীৰ বিননি পৃথিৱী নহয় কাৰো পৈতৃক সম্পত্তি আমি ভাগ্যৱান যে পাইছোঁ পৃথিৱী গতিকে আহক সেউজীয়া কৰোঁ পৃথিৱী ৰুই ৰুই গছৰ পুলি